নমস্কাৰ টিচাৰ্ছ, এন আই অ' এছ ডি এল ই ডিত আপোনালোকৰ স্বাগতম। আজি মই আপোনালোকক এটা দুখ লগা কথা ক'বলৈ বিচাৰিছোঁ যে এন আই অ' এছে ইমান লজ্জাজনক কাম কৰিছে যে এইটো সপোনতে ভাবিব পৰা নাই। আপোনালোকৰ যিটো ষ্টাডি চেণ্টাৰ এলটেত আছে সেইটোতো 120 কিলোমিটাৰ, 200 কিলোমিটাৰ, এইটো 250 কিলোমিটাৰ বহুত দূৰত কৰিছে। এটা একদম এইটোতো কাম কোনেও নকৰে এনেকুৱা ধৰণৰ। তথাপিও আজি এটা নতুন লজ্জাজনক কাম কৰি চাওক, ইয়াতে মই ষ্টাডি চেণ্টাৰ কৰাত যাম। তাতে গৈ আপোনালোকে এইটো ওপৰত যিটো আছে ক্লিক ফৰ ষ্টাডি চেণ্টাৰ ডিটেইল, তাতে ক্লিক কৰিম। চাওক এতিয়া ষ্টাৰ্টিং হৈছে ৱেষ্ট বেংগলৰ পৰা। চাওক আপোনালোকে ৰ'ব, ইৰ মাৰি আছে অলপ, চাব মই ষ্টেট চেলেক্ট কৰি ল'ম, যিটো ৱেষ্ট বেংগল। যাওক তাতে 1 ঘণ্টামান আগত বহুত ভাল আছিল ষ্টাডি চেণ্টাৰৰ লিষ্ট, কিন্তু এতিয়া চালে আপোনালোকে আপোনাৰ যিটো মাথাই কাম নকৰা হ'ব। চাব ৰিচিপ্ট ষ্টাডি চেণ্টাৰ, চাব লিষ্ট, চাব সকলো ষ্টাডি চেণ্টাৰ, মেক্সিমাম তলত চাব, চব 0 0 0। 1 ঘণ্টামানত আছিল 40 45 এনেকুৱা দিয়া আছিল ৰিচিপ্ট। তাতে ৰিকুৱাৰ্ড চাব কিমান আছে, 100 আপত আছে মেক্সিমাম জিলাত, কিন্তু ৰিচিপ্ট আছে শূন্য শূন্য। মানে 1 ঘণ্টামানত ৰিচিপ্ট পাইছিল 60% মান ৰিচিপ্ট পোৱা আছিল, কিন্তু এতিয়া সেই পোৱা ৰিচিপ্টকেইটাও মানে কাঢ়ি আনিছে, মানে ব্লকৰ পৰা উঠাই দিয়া হৈছে। চ' এন আই এছে ইমান লজ্জাজনক কাণ্ডা কৰিছে। চাওক ইয়াৰ পিছত অসমৰ পাল আহিব পাৰে, অসমৰ বহুতো জিলাত যিটো ষ্টাডি চেণ্টাৰ উঠাব পাৰে, সম্ভৱতঃ এন আই এছৰ এইটো কি লজ্জাজনক কাণ্ডা কি হ'ব শিক্ষকৰ।